মই এই মুহূৰ্তত উপস্থিত আছোঁ তীৰ্থনগৰী হাজোৰ মহাদেৱ তোলাত আৰু মহাদেৱ তোলাত দেখা গৈছে বুলবুলি চৰাইক লৈ ব্যাপক প্ৰস্তুতি ইতিমধ্যে দেখা গৈছে যে ন বছৰ বিৰতিৰ মূৰত হাজোৰ হয়গ্ৰী মাধৱ মন্দিৰত দেখা যাব বুলবুলি চৰাইৰ যুঁজ এক ঐতিহ্যমণ্ডিত বুলবুলি চৰাইৰ যুঁজক যেতিয়া উচ্চতম ন্যায়ালয়ে নিষেধাজ্ঞা আৰোপ কৰিছিল সেই নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰাৰ পিছত এতিয়া দেখা গৈছে যি বুলবুলি চৰাইৰ যুঁজাৰু আছে এই যুঁজাৰু যুঁজাৰুসকলৰ মাজত যথেষ্ট উৎসাহ মই কেমেৰা পাৰ্চন অমলোচক সমগ্ৰ পৰিৱেশটোৱে বা নিউজ লাইভৰ দৰ্শকক দেখুৱাই ল'বলৈ গৈছোঁ এই এই বুলবুলি চৰাই এক বিশেষ ফাণ্ডৰ জৰিয়তে এই বুলবুলি চৰাইবিলাকক ধৰি অনা হৈছে আৰু অতি আলফুলকৈ ৰাখিছে যি যিসকল যুঁজাৰু আছে এই যুঁজাৰুসকলে ক'ব লাগিব যে যিহেতু আহোম ৰজা প্ৰমত্ব সিঙৰ দিনৰ পৰা এই বুলবুলি চৰাইৰ যুঁজ হয়গ্ৰীব মাধৱ মন্দিৰত অনুষ্ঠিত হৈ আহিছে এইবাৰ যিহেতু অনুষ্ঠিত হ'ব বিগত ন বছৰৰ বিৰতিৰ মূৰত তাক লৈ এতিয়া উৎসাহ বাঢ়িছে তীৰ্থনগৰী হাজোৰ প্ৰতিগৰাকী লোকৰ মাজত মই যদি সম্ভৱ হয় গৰাকী যুঁজাৰু তেওঁ যিহেতু ইতিমধ্যে কেইবাটাও বুলবুলি চৰাই ধৰিছে তেওঁৰ মুখৰ পৰা মই পোনপ্ৰথমে জানিব বিচাৰিছোঁ এইবাৰ কেনেদৰে যুঁজাব এইবাৰ বুলবুলি চৰাই নিষেধাজ্ঞা শেষ হোৱাৰ পিছত আমাৰ খুবেই আনন্দই আনন্দিত হৈছোঁ আমি আমি এইবাৰ চৰাইবিলাক ধৰিছোঁ ধৰিব এই বাৰীৰ পৰা ধৰি আনি এইফালে আমি এতিয়া প্ৰশিক্ষণ দি আছোঁ চৰাইবিলাকক তাৰপিছত ইয়াৰ পিছত যেতিয়া দুমাহীৰ দিনা আমি এইবোৰ চৰাইবিলাকক যুঁজিছোঁ দুটা ফষ্টিত হয় সোণাৰী তোলা আৰু ভঁৰাী তোলা আপুনি কোনটো ফৈদৰ হৈ খেলিব মই সোণাৰী তোলা ধৰিছো ইয়াৰে যিটো যেতিয়া যুঁজাৰ অন্তত আমি এই চৰাই বিলাক আকৌ এৰি দিওঁ আকৌ এৰি দিওঁ এৰি দিওঁ এৰি দিলো তাৰমানে মোটামুটি মান তাৰমানে আমাৰ ইয়াতে থাকে ইয়াৰ পৰা নাযায় আমি কি খাদ্য দিয়া হয় আমি কল দিওঁ গাখীৰ দিওঁ মিঠৈ দিওঁ এইবিলাক খুৱাই থাকোঁ আৰু আমি মোটামুটি বাৰটামান বজাত আমি গা পা ধুৱাই দিওঁ ইহঁতক হয় অতি আলফুলকৈ ৰাখে এই যুঁজাৰুসকলে এই বুলবুলি চৰাই আৰু বনৰ পৰা এই বুলবুলি চৰাই এক বিশেষ ফাণ্ডৰ জৰিয়তে তেওঁলোকে ধৰি আনে আৰু অতি যতনাই ৰাখে মোৰ লগত এগৰাকী তীৰ্থনগৰী হাজোৰ এগৰাকী সচেতন লোক আছে তেওঁৰ মুখৰ পৰা জানিব বিচাৰিছোঁ এইবাৰ হাজুবাসীৰ বাবে এটা সুখবৰ যিহেতু এইবাৰ বুলবুলি চৰাই ন বছৰ বিৰতিৰ মূজাত দেখা যাব হয় কি মাধৱ মন্দিৰত কি ক'ব এই তিনিশ বছৰৰো অধিক যিখন যিটো পৰম্পৰা আছে বুলবুলি যোৱাৰ এই পৰম্পৰাটোৱে আমাৰ যিটো হাজোৰ গৌৰৱ বোজাৰ এটা দিশ আছে সেই দিশটো ইয়াত দাঙি ধৰে কিন্তু দুৰ্ভাগ্যবশতঃ প্ৰায় ন বছৰৰ কাৰণে এইখন বন্ধ হৈ আছিল কিন্তু এতিয়া পুনৰ প্ৰচলনৰ বাবে ইয়াত আমি হাজো বাকী যথেষ্ট আনন্দিত আৰু যথেষ্ট উৎসাহেৰে সোণাৰীতোলা আৰু মহাৰে সোণাৰীতোলা আৰু ভঁৰালী তোলা ফৈদৰ যিবিলাক খেলুৱৈ আছে চৰাই ধৰে তেওঁলোকে যথেষ্ট আগ্ৰহেৰে এই চৰাইবিলাক ধৰিছে আৰু তেওঁলোকৰ যতন লৈ আছে হয় অঁ মই কেমেৰা পাৰ্চন অমলোচক পুনৰ এই চৰাইসমূহ দেখুৱাবলৈ কৈছোঁ কেইবাটাও চৰাই ধৰি অনা হৈছে বনৰ পৰা আৰু অতি আলফুলকৈ ৰাখিছে খাদ্য হিচাপে ভীমকল দিছে তাৰ লগত গাখীৰ আৰু এই চৰাইবিলাকক অতি সুন্দৰকৈ তেওঁলোকে গা পা ধুৱাই পূজা পাতল কৰে আৰু যি পুহ আৰু মাঘৰ যি সংক্ৰান্তিৰ দিনা যি হয় কি মাধৱ মন্দিৰত যি বুলবুলি চৰাই যুঁজ হ'ব এই যুঁজক লৈ এতিয়া বুলবুলি যুঁজৰ বাবে সাজু হৈছে